হাই গাইজ, নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ। আজি হৈছে 11 অক্টোবৰ 2024 আৰু আজি মই আহিলোঁ বৰপথাৰত দুৰ্গা পূজা চাবলৈ। আৰু আহিয়ে এয়া দেখিলোঁহি আচুৰ্য বৰপাত্ৰৰ প্ৰগ্ৰেম চলি আছে। তো আহকচোন প্ৰগ্ৰেমটো অলপ উপভোগ কৰোঁ। প্ৰগ্ৰেম শেষ কৰি এয়া আচুৰ্যদা ওলাই আহিছে, ষ্টেজৰ পৰা নামি আহিছে। এয়া আমাৰ সকলোৰে মৰমৰ আচুৰ্য বৰপাত্ৰ, সকলোৱে চেলফি লৈছে আচুৰ্যদাৰ লগত। আৰু এয়া হৈছে বৰপথাৰ কালীবাৰী পূজা মণ্ডপ, আৰু ইয়াতে প্ৰগ্ৰেমো চলি আছে। তো বলকচোন ভিতৰলৈ সোমাই যাওঁ। দুৰ্গা মাৰ দৰ্শন কৰি এতিয়া আমি ওলাই আহিলোঁ আৰু চাওকচোন কিমান মানুহ হৈছে। খালে ফুচফুচ, নাখালে আফচোচ, সকলোকে কৈ দিছোঁ ইয়াত আহিলে খাই যাব, নহ'লে বহুত আফচোচ হৈ থাকিব। তো এতিয়া আহিলোঁ হাইস্কুল তিনিআলিৰ পূজা মণ্ডপৰ ওচৰত আৰু ইয়াতো দুৰ্গা মাৰ দৰ্শন কৰি যাওঁ। তো এয়া হৈছে হাইস্কুল তিনিআলিৰ দুৰ্গা মণ্ডপ। হাইস্কুল তিনিআলিত দুৰ্গা মাৰ দৰ্শন কৰি ওলাই আহিলোঁ। বলক এতিয়া যাওঁ বৰপথাৰ ৰেল ষ্টেচনৰ ওচৰৰ পূজা মণ্ডপত দুৰ্গা মাৰ দৰ্শন কৰি লওঁ। তো এয়াই হৈছে বৰপথাৰ ৰেল ষ্টেচন, ইয়াতো দুৰ্গা পূজা পতা হৈছে। বৰপথাৰ ৰেলৱে সাৰ্বজনীন দুৰ্গা পূজা সমিতি, আহক ইয়াতো দুৰ্গা মাৰ দৰ্শন কৰি লওঁ। দুৰ্গা দেৱীৰ দৰ্শন কৰি ওলাই আহিলোঁ আৰু বলক এতিয়া যাওঁ বাৰুৱাৰী দুৰ্গা মণ্ডপত। আৰু বৰ্তমান ৰেল গেট বন্ধ হৈ আছে আৰু ৰখিব লাগিব অলপ দেৰি। তো ৰেল গেট খোলাৰ পাছত আমি আগবাঢ়ি আহিলোঁ আৰু এয়া হৈছে বাৰুৱাৰী যুৱ সংঘ বাৰুৱাৰী পূজা মণ্ডপ। বলক ইয়াতো দুৰ্গা মাৰ দৰ্শন কৰি লওঁ। খোজকাঢ়ি বহুত দূৰলৈকে আহিলোঁ আৰু এতিয়া আকৌ উভতি যাওঁগৈ। এয়া বৰপথাৰ পুলিচ ষ্টেচন যোৱা ৰাস্তা আৰু এইফালেদি অলপ আগবাঢ়ি গৈ কালীবাৰী পাৰ হৈ আমাৰ ৰুম পামগৈ। তো ভিডিঅ'টো আজি ইমানেই আছিল। ভিডিঅ'টো শেষ কৰাৰ আগত এক নৃত্য মোৰ লগতে আপোনালোকেও উপভোগ কৰক। তো আজিলৈ বাই বাই।